ৰাজপথত চালক হেণ্ডিমেনৰ কাজিয়া বা উপদ্ৰৱৰ বাতৰি বহু কৰিছোঁ বা বহু দেখিছে তাৰ বিপৰীতে এইবাৰ এগৰাকী চালকৰ বাতৰি দিবলৈ ওলাইছোঁ যিগৰাকী চালকে নিজৰ বাহনখন আটক ধুনীয়াকৈ সজাইছে য'ত অসমীয়া ভাষাৰ বিশেষভাৱে প্ৰচাৰ কৰিছে পথ সুৰক্ষা জীৱন ৰক্ষা এনেধৰণৰ টেগলাইন দিছে যিসমূহ টেগলাইন সততে জিলা পৰিবহণ বিভাগে বিভিন্ন স্থানত তেখেতসকলে প্ৰচাৰ কৰিছে বা ৰাইজক সজাগ কৰিছে তাৰ বিপৰীতে নীৰৱে মিজানুৰ ৰহমান নামৰ এগৰাকী উবেৰ চালকে তেখেতে তেনেধৰণৰ সজাগতামূলক বৃদ্ধি কৰি আহিছে সমান্তৰালভাৱে বাহনখনত লক্ষ্মীনাথ বেজবৰুৱাৰ কবিতাৰ কলিৰ পৰা নৱকান্ত বৰুৱা দেৱকান্ত বৰুৱা বা অম্বিকাগিৰি ৰায়চৌধুৰী মিত্ৰদেৱ মহন্তৰ কবিতাভাষী দেখিবলৈ পোৱা গৈছে অতীৰ্থই এই বাহনখন দেখুৱাইছে য'ত বহাগ মাথো এটি ঋতু নহয় বহাগ এটি মা অসমীয়া জাতিৰ ই আয়ুস ৰেখা মই প্ৰথমতে উল্লেখ কৰিছোঁ এখন ছুইফ্টটোৰ বাহন ছবছৰ পূৰ্বে মিজানুৰ ৰহমান নামৰ যুৱকজনে কিনিছিলে আৰু বাহনখনত তেখেতে গ্ৰাহকক আকৰ্ষণ বা সমান্তৰালভাৱে ৰাজপথত এক প্ৰকাৰ সজাগ কৰাৰ বাবে বা অসমীয়া যিসমূহ সম্পদ আছে সেইসমূহ প্ৰচাৰৰ উদ্দেশ্যে তেওঁ লক্ষ্য লৈছিলে এখন গামোচাৰ ছবি আছে য'ত লিখা আছে আবেগ এক আমাৰ পৰিচয় আৰু ইয়াতে গৌৰৱী অসমীয়াই লিখাই আছে আই জীৱনে মৰণে মই অসমীয়া অসমৰ ফটো দিয়া আছে এই বাহনখনত মিত্ৰদেৱ মহন্ত ৰচিত চিৰচেনেহি মোৰ ভাষা জননী শব্দ দিয়া আছে আৰু সমান্তৰ বাবে বাহনখনৰ পিছফাললৈকে যদি আহোঁ তেতিয়াহ'লে আপোনাৰ সঠিক থৈ এই মুহূৰ্তত প্ৰথমতে মই নম্বৰটো দেখুৱাবলৈ অনুৰোধ কৰিছোঁ যে বাহনখনৰ নম্বৰটো এইবাবে বিশেষ যে তেওঁ গোটেই বাহনখনৰ সৌফাল হওক বাওফাল হওক আগফাল হওক পিছফাল হওক প্ৰত্যেক ফালতে কিন্তু তেখেতে বিভিন্ন ধৰণৰ টেগলাইন দিছে ইয়াতে দিছে অসম মোৰ জন্মভূমি অসমীয়া মোৰ মাতৃভাষা গৌৰৱৰে ক মই অসমীয়া আৰু এটা ডাঙৰ বাক্য এই মুহূৰ্তত দেখুৱাইছোঁ যে ইংৰাজী মাত্ৰ এটা ভাষাহে আধুনিকতাৰ প্ৰমাণ পত্ৰ নহয় বিভিন্ন সময়ত তেখেতসকলে হয়তো বিভিন্ন লোকৰ লগত কথা পাতিবলগীয়া হয় কেতিয়া বা ইংলিছত তেখেতসকলক গালি দিয়ে বা ইংৰাজীতো তেখেতসকলক কোৱা হয় সেইসকল লোকৰ বাবে এনেধৰণৰ এটা টেগলাইন দিছে আৰু এই বাক্যশৰী সততে আমি ৰাজপথত দেখোঁ যে জিলা পৰিবহন বিভাগে বি বিশ বিশেষভাৱে ব্যৱহাৰ কৰে তাৰ বিপৰীতে এই যুৱকজনে এনেধৰণে ব্যৱহাৰ কৰিছে আৰু প্ৰথমতে আমি বাহনখন দেখুৱাইছোঁ তাৰে পিছত চালকগৰাকীৰ মন্তব্য ল'ম ইয়াতে যিসমূহ লিখা আছে সকলোৱে দেখুৱাইছে যে মিত্ৰদেৱ মহন্তই হওক বা নৱকান্ত বৰুৱা হওক দেৱকান্ত বৰুৱাৰ সকলো ইয়াতে কবিতা আছে আৰু ইয়াতে উত্তৰ পূৰ্বাঞ্চলৰো কিন্তু কথা লিখা আছে প্ৰাউড টু বি এ নৰ্থ ইষ্ট অৰ্থাৎ আমি উত্তৰ পূৰ্বাঞ্চল হিচাপে গৌৰৱ কণিব পাৰোঁ আৰু এই অসমৰকে ধৰি উত্তৰ পূৰ্বাঞ্চলৰ পূৰ্বতে সাতখন ৰাজ্য আছিলে এতিয়া আজি আঠখন ৰাজ্য হৈছে ছিকিমৰ সৈতে সেই ৰাজ্যসমূহ দিয়া পৰিলক্ষিত হৈছে আৰু এটা দেখুৱাইছে এই মুহূৰ্তত এয়া হৈছে লক্ষ্মীনাথ বেজবৰুৱাৰ কবিতা আৰু যিগৰাকী বাহনখনৰ স্বত্বাধিকাৰী বা যিগৰাকী যুৱক মিজানুৰ ৰহমান আমি উল্লেখ কৰিছোঁৱে যে পূৰ্বে আমি দেখিছিলোঁ যে বহুলোকে ৰাজপথত বা চালক হেনে মানে কাজিয়া কৰে বা ওলা উবেৰৰ ভাড়াক লৈ কাজিয়া হয় তীব্ৰ বাক বিদণ্ডা হয় তাৰ বিপৰীতে কিন্তু সগৌৰৱে তেওঁ এনেধৰণৰ এটা থিম চং লৈ তেখেতে আগবঢ়া পৰিলক্ষিত হৈছে প্ৰথমতে তেওঁৰ ওচৰলৈ আহিছোঁ কেনেধৰণে আহিলে মনত এইখন এইখন আহিলে আমি অসমীয়া অসমীয়াৰ কাৰণে আমি এইটো এটা ই লৈছোঁ মানে আমি গৌৰৱী অসমীয়া জীৱনে মৰণে মই অসমীয়া সেইকাৰণে এইটো লৈ লৈছোঁ আৰু আমি সেইটোৱে কথা সেইটো কৰিছোঁ আজি তিনি বছৰমান হৈছে লোৱা হৈছে মোৰ ছয় বছৰ হয় ওলা অবিৰত চলাও আৰু মানে এনে থ্ৰী ষ্টেট পাৰ্মিট মানে বাহিৰৰ ভাড়া হ'লেও যাওঁ মানে চব জেগাতে চলোঁ মানে থ্ৰী ষ্টেট পাৰ্মিট সেয়ে কোনোবাই কিবা কৈছে নেকি নাই বহুত ৰাইজে ভাল পায় বহুতে বহুত মানে থেংক ইউ বুলি কৈ দিয়ে বহুতে বহুত ধৰণৰ ভাল বুলি ভাল ভাল কথা লিখিছে এইটো কাৰণে বহুতে ভাল পায় মোক এইখিনি কাজিয়া লাগিছে ইংৰাজী শব্দ আছে ইংৰাজীত নাই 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 গালি দিয়া নাই বহুতে ভাল পাইছে গুৱাহাটীত মানে চবেই ভাল বুলি কয় নাই ঠিকে আছে বঢ়িয়া লিখিছা এনেই চবেই মানে কিছুমানে মোক এই ঘৰতো লৈ যাই কিনে কিবা কিবি দিয়ে খুৱাই ভালকৈ ভাল কথা লিখিছা বুলি কিছুমানে ভাড়াও বেছি দি দিয়ে সেনেকুৱা ভাল লাগিছে ভাল লাগিছে মানে কেনেকৈ আহিলে তোমাৰ এই গোটেই কনচেপ্টটো মানে এইটো মই আগৰ পৰাই ভাবি আছিলোঁ লিখিম লিখিম বুলি মানে মই বহুত দিনৰ পৰা মানে ওলাও মানে গুৱাহাটীত থাকোঁ মানে আমি সেইকাৰণে লিখি লৈছোঁ আৰু মানে বহুত দিনৰ পৰা মই ভাবি আছিলোঁ সৰুৰ পৰাই ভাবি আছোঁ মই গাড়ী এটা ল'ম লৈ কিনে এনেকুৱা লিখিম মানে অসমীয়াৰ বাবে সেইটোৱেই আৰু মোৰ নাম মিজানুৰ ৰহমান ঘৰ বৰপেটা সৰুৰে পৰা সপোন আছিল বুলি উল্লেখ কৰিছে যে এই বাহনখনৰ বিভিন্ন স্থানত বিভিন্ন ধৰণে লিখা আছে ইয়াতে ৰসৰাজ লক্ষ্মীনাথ বেজবৰুৱা ৰচিত অ' মোৰ আপোনাৰ দেশ কবিতাভাষী লিখা আছে আৰু ওপৰত যদি দেখুৱাই সুতীৰ্থ হয়তো নহ'ব পাৰে মোৰ সবাতো শুনি সুৰীয়া তথাপি এই ভাষা আপোন বা এই যি ধৰণৰ দেৱকান্ত বৰুৱা হওক নৱকান্ত বৰুৱা হওক অম্বিকাগিৰ ৰায়চৌধুৰী হওক বা জিলা পৰিবহণ বিভাগে যি টেগলাইন লৈছে যে পথ সুৰক্ষাৰ বাবে তেনেধৰণৰ টেগলাইনসমূহ দেখিবলৈ পোৱা গৈছে আৰু বিভিন্ন সময়ত আন এটা বিষয়ে জানিব চেষ্টা কৰিছোঁ কেতিয়াবা গ্ৰাহকৰো কাজিয়া লাগে নেকি ভাড়া নাই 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 কাজিয়া নালাগে বহুতে মানে ভাল মানে নাই সেনেকুৱা কাজিয়া লগা নাই ময়ো লাগি নাথাকোঁ যি মানে কিছুমানে কয় অলপ কম লোৱা মই সেইটোৱে লৈ লওঁ মানে কাজিয়া নকৰোঁ মই কিছুমানে যদি কয় এশ টকা দুশ টকা কম লোৱা মই কমখিনি লওঁ মানে মই ই নকৰোঁ মানে জুলুম নকৰোঁ সেইটো এতিয়া জুলুম নকৰে যোনে যি দিছে কেতিয়াবা যদি কম দিছে তেওঁ ৰাখিছে আৰু তাৰ বিপৰীতে কিন্তু যথেষ্ট সংখ্যক গ্ৰাহকে তেওঁক বেছি দিয়া বুলি উল্লেখ কৰিছে বা সময়ে সময়ে ৰাজপথত লগ পালে তেওঁক থেংক ইউ এটা কয় বা ধন্যবাদ কয় তেনেধৰণৰ কথা কোৱা পৰিলক্ষিত হৈছিলে আজি এই বাহনখনেৰে কাহিলী পৰা গণেশগুৰি অভিমুখী যাই থকা সময়ছোৱাত আমি ৰাজপথত লগ পালোঁ লগ পাই এই বাহনখনৰ গোটেইখিনি যিখিনি পোষ্টাৰিং আছে পোষ্টাৰিংখিনি দেখিলোঁ দেখি আমি এই মুহূৰ্তত বাতৰি সম্প্ৰচাৰ কৰিবলৈ চেষ্টা কৰিলোঁ য'ত এটা অসমীয়া ভাষা জীয়াই ৰখাৰ স্বাৰ্থত তেখেতে টেগলাইসমূহ লিখিছে বা যিধৰণে জিলা পৰিবহণ বিভাগে বা অসম চৰকাৰে যান বাহন আৰক্ষীয়ে যে পথ সুৰক্ষাৰ ক্ষেত্ৰত যিধৰণৰ টেগলাইন দিয়ে সেই টেগলাইন তেওঁ ব্যৱহাৰ কৰিছে ৰসৰাজ লক্ষ্মীনাথ বেজবৰুৱাৰ কবিতাভাষী উল্লেখ কৰিছে এক প্ৰকাৰ এই বাহনখন বিশেষতকৈ বিশেষ হিচাপে চিন্তিত হৈছে আৰু বৰপেটাৰ মিজানুৰ ৰহমানে তেওঁ অকল প্ৰচেষ্টাত এনেধৰণে বাহনখন সজাই পৰাই তোলা পৰিলক্ষিত হৈছে